Xapun, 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 মানি ললো তোমাৰ গাত দুখ নাই, কিন্তু মোক এটা প্ৰশ্নৰ উত্তৰ দিয়াচোন। মোক মায়ৰ পৰা কিয় আঁতৰ কৰিলা? মোৰ কি মা বুলি মাতিবলৈ মন নাযায়? এইবোৰ প্ৰশ্ন তুমি গৈ তোমাৰ মাক নুসুধা কিয়? কিয় তেওঁ এনেকুৱা এটা পৰিস্থিতিৰ বাবে মোক বাধ্য কৰাইছিলে? কিয় আজি ইমান বছৰে তোমাৰ এটা খবৰ লোৱা নাই তেওঁ? পেহী, আমাৰ এই মামাটো নহয়, খুব ইম'শ্যনেল। তোমাৰ কেনেকুৱা লাগিল? ভালেই লাগিল। থেংক ইউ পেহী। তাৰমানে তুমি ভাল এক্সকাৰ্ষনতেই গৈছিলা। ইমান বছৰে মোৰ পৰা কথাবোৰ লুকুৱাই ৰাখি নিজকে কি সঁচা কৈছা বুলি দাবী কৰিব বিচাৰিছা? নিজৰ সন্তানকে মিছাৰ মাজত যদি ৰাখিব পাৰা, তেনেহ'লে এগৰাকী অধ্যাপিকা হৈ নিজৰ ছাত্ৰ ছাত্ৰীক কিমান সঁচা কৈছা? তুমি মোক ভুল বুজি আছা মা। শুদ্ধ বুজিবলৈ তুমি ইমান দিনে মোক দিছা কি? কেৱল মিছা আৱৰণৰ বাহিৰে কিহৰ বাবে এনে কৰিলা? অকল নিজৰ বাবে? মোৰ কথা এবাৰো নাভাবিলা তুমি? মই কি বিচাৰোঁ, কি ভাল পাওঁ এবাৰোতো ধৰিব নোৱাৰিলা তুমি? কাৰণ প্ৰকৃততে তুমি সঁচা অৰ্থত মা হ'বই নোৱাৰা। এগৰাকী মাকে নিজৰ সন্তানৰ সকলোবোৰ কথা উপলব্ধি কৰিব পাৰে আৰু তুমি নিজৰ বাবে সকলোবোৰ ত্যাগ কৰিব পৰা এগৰাকী মহিলা। তোমাৰ আগত সন্তান, স্বামী, পৰিয়াল, সম্বন্ধ, এইবোৰ একোৰেই মূল্য নাই। মূল্য আছে যদি অকল অহংকাৰ আৰু জেদৰ। তেনেহ'লে তুমি ইয়াত কিয় আছা? য'ত মূল্য আছে তাত যোৱা নে মোক ইয়াত শিক্ষা দিবলৈ আহিছা বৰ্ষা? আজি যে তুমি ইয়াত মোৰেই আগত মোক এনেকৈ কথা ক'ব পৰা হ'ল, কেনেকৈ নিজৰ ইচ্ছামতে ইমান দূৰত পঢ়িব যাব পাৰিছা? কাৰ বাবে? কোনে তোমাক ইমান সঁচা কথা ক'লে? যিবোৰ কথা তোমাক ক'বলৈ মই বেয়া পোৱাই নহয়, লাজো পাওঁ বৰষা। আৰু এই যে তুমি ক'লা মোৰ জীৱনত মোৰ স্বামী, পৰিয়াল বা সম্বন্ধৰ একো মূল্য নাই বুলি, কি ভিত্তিত ক'লা? যাৰ ওচৰত এইবোৰৰ মূল্য আছে, ইমান বছৰে তোমাক বা মোক তেওঁলোকে কিয় বিচাৰি অহা নাছিল? ক'ত আছিল তেওঁলোক ইমান বছৰে? হা, মই মানি লৈছোঁ মই কেৱল নিজৰ কাৰণে সকলোকে ত্যাগ কৰিছোঁ, কাৰণ মোৰো এটা জীৱনৰ লক্ষ্য আছিল, সপোন আছিল, যি সপোনৰ পৰা মোক সদায় আঁতৰাই ৰখা হৈছিল। নানা কাৰণত মোক
মোৰ সপোনৰ পৰা সদায় দূৰত ৰাখিব বিচাৰিছিল। কিন্তু মই সেয়া হ'ব দিয়া নাছিলোঁ আৰু সেইকাৰণে মই সকলোকে ত্যাগ কৰিছিলোঁ। তেনেহ'লে মোকো ত্যাগ কিয় নকৰিলা? শুনিলোঁ তোমাৰ সপোনৰ বাবে মোকো তুমি এই পৃথিৱীত আহিবলৈ দিব বিচৰা নাছিলা। কাৰণ মই চাৰি বেৰৰ মাজত অকল আবদ্ধ হৈ থাকিব খোজা নাছিলোঁ, এটা অপৈণত শিশুক জন্ম দিব বিচৰা নাছিলোঁ। মা, তোমাৰ ভাষাত টাইম মানে সময়, কাৰো কাৰণে ৰৈ নাথাকে। জীৱনৰ অভিজ্ঞতাৰ পৰা বহুত শিকিলোঁ, বহুত সাহস পালোঁ আৰু নিজৰ সামৰ্থ্য অনুযায়ী তোমাক ডাঙৰ কৰিবলৈ চেষ্টা কৰিছোঁ, একো অভাৱ নোপোৱাকৈ। যদি মোৰ তাত নোপোৱাবোৰ বেলেগ ক'ৰবাত পাইছা তেন্তে তাহাঁতক সুধিবা যে দুখ কেৱল শিখা চাংকাকুটিৰে আছিল নে, আৰু যদি আছিল বুলি সঁচাকৈয়ে প্ৰমাণিত হয় মই তোমাকো ত্যাগ কৰি দিম। ভাবিলোঁ মই সঁচা অৰ্থত এগৰাকী মাতৃয়েই নহয় যাৰ কোনো অন্তৰ নাই, মমতা নাই, আবেগ অনুভূতিহীন মহিলা এগৰাকী যাৰ অবয়ব আছে কিন্তু প্ৰাণ। জয় মোৰ ফ্ৰেণ্ড, আৰু জয়ে বৰ্ষাক ভাল পোৱাটো মই ভালকৈ জানো। তেনে ক্ষেত্ৰত যদি স্বাক্ষৰ আৰু বৰ্ষাৰ মাজত কথাটো তুমি নিজে ভাবিছাবা। কেৱল শিখা চাংকাকুটিৰে আছিল নে, এতিয়া কি কৰিম বুলি ভাবিছা? ভাবিবলৈ কি আছে, যি হ'ব লগা আছে হ'ব। কিন্তু মই দেউতাক আৰু দাদাই মাক লগ ধৰাৰ কথা ভাবিছে। দেখা যাওক কি হয়, কিন্তু আমাৰ মনত চলি থকা প্ৰশ্নবোৰ আমি উত্তৰ বিচাৰিম। যদি বিচাৰি নোপোৱা, এটাই সিদ্ধান্ত, আমি যেনেকৈ ভুগিছোঁ তেনেকৈ মা দেউতাইও ভুগিব লাগিব। সেইবুলি তোমালোকে নকৰিবলগীয়া কাম এটা কৰি পেলাবা নেকি? তেতিয়াতো তোমালোকৰ আৰু মা দেউতাৰ মাজত একো পাৰ্থক্যই নাথাকিব। উপায়তো নাই, মই আৰু বৰ্ষা ককা আইতাৰ ঘৰলৈ একেবাৰে গুচি যাম যদিহে মা দেউতাই ভুলবোৰ স্বীকাৰ নকৰে। আৰে জৰ্ণা, কিবা টেনচনত থকা যেন লাগিছে। টেনচন কিহৰ বাবে? নহয় মানে স্বাক্ষৰক বহুত দিন দেখা নাইতো, কিবা প্ৰব্লেমো হ'ব পাৰে। আৰু তোমাৰ ৰুমমেট বৰ্ষাকো দেখা নাই। দীপ, একচুৱেলি তোমাৰ প্ৰব্লেমটো ক'ত, মোক কোৱাচোন। প্ৰব্লেম মোৰ নহয়, প্ৰব্লেম তোমাৰহে যেন লাগিছে। কাৰণ স্বাক্ষৰ আৰু বৰষা 15 দিনমান আগৰ পৰা একেলগে ঘূৰি ফুৰিছে আৰু এতিয়া দুয়োটাৰে খবৰ নাই। তুমি বা কথাটো মন কৰিছানে নে? মই কিন্তু কথাটো একেবাৰে ভাল দেখা নাই। সিহঁত দুটাৰ কথাত ইমান ইম্পৰ্টেঞ্চ দিয়াৰ কাৰণটোহে মই বুজি পোৱা নাই। জয় মোৰ ফ্ৰেণ্ড,
আৰু জয়ে বৰ্ষাক ভাল পোৱাটো মই ভালকৈ জানো। তেনে ক্ষেত্ৰত যদি স্বাক্ষৰ আৰু বৰ্ষাৰ মাজত কথাটো তুমি নিজে ভাবিছাবা। আপুনি ছাৰ মই বৰ্ষা, কালি যে ফোনত এপইণ্টমেণ্ট লৈছিলোঁ আপোনাৰ। অঁ আচ্ছা হয়। থেংক ইউ ছাৰ। ইউ আৰ ৱেলকাম। এতিয়া কোৱাচোন কি জানিব বিচাৰিছা? আচলতে ছাৰ, আমাৰ নতুন মেগাজিনৰ বাবে আপোনাৰ দৰে ছাকচেছফুল লাইফৰ ওপৰত আমি এটা আৰ্টিকল পাব্লিছ কৰিব বিচাৰিছোঁ, আৰু সেইবাবে ছাৰ আপোনাৰ লাইফটোৰ ষ্টৰী জাৰ্ণিটোৰ ওপৰত যদি আপুনি কৈ দিয়ে তেতিয়াহ'লে সকলোৱে নিশ্চয় ভাল পালে হয়। অ'কে, কিন্তু ক'ৰ পৰা আৰম্ভ কৰিম ছাৰ? আপোনাৰ চাইল্ডহুডৰ পৰা। আচলতে মোৰ লাইফটো বহুত চিম্পল হয়, কাৰণ মই দুখীয়া ঘৰৰ ল'ৰা আছিলোঁ, মাজুলীৰ ভিতৰুৱা অঞ্চলৰ। মাটিৰ পাত্ৰ বনাই আমাৰ ঘৰখন চলিছিলে আৰু নদীৰ লগতে আমাৰ জীৱনটো অতিবাহিত হৈছিল। কিন্তু মোৰ পঢ়াত বহুত ইণ্টাৰেষ্ট আছিলে, যাৰ বাবে দেউতাই বাধা দিয়াৰ পিছতো মই পঢ়িম বুলি ইয়ালৈ গুচি আহিলোঁ, আৰু সেইটো কাৰণত মই ঘৰত বহুত গালিও খাইছিলোঁ। তথাপিও আপুনি এজন এইখন ঠাইৰ ডিচি হ'ল, নিশ্চয় কাৰোবাৰ হেল্প পাইছিল। হয়, মোৰ শিক্ষা গুৰুৰ আশীৰ্বাদত আৰু বহুত কষ্টৰে মই আজি ইমানখিনি পাইছোঁহি। সঁচাকৈয়ে ভাবিলেই বৰ আচৰিত লাগে। তথাপিও মই সৰু হৈ আপোনাক কেইটামান পাৰ্চনেল কুৱেশ্যন সুধিলে আপুনি বেয়া পাব নেকি? নাপাওঁ, সুধা। ইমান কষ্ট কৰি আগবাঢ়িল আপুনি সংসাৰখন কেনেকৈ চম্ভালিছে? আই মিন, মই ফেমিলিৰ কথা সুধিছোঁ। সিও এক দীঘল কাহিনী, কৈ শেষ কৰিব নোৱাৰোঁ যদিও কৈছোঁ। মই ইউনিভাৰ্চিটিত থাকোঁতে এজনী ছোৱালীৰ সৈতে মোৰ প্ৰেম হৈছিলে, মোৰ বন্ধুৰ ভণ্টি আছিলে তেওঁ। এ পি এছ চি এক্সাম দি মই চাকৰি পালোঁ, তাৰপিছত তেওঁৰ লগত বিবাহো হ'লোঁ। এতিয়া এটা সন্তানো আছে, টি ডি চি ছেকেণ্ড ইয়াৰত। বিহাইণ্ড এভৰি ছাকচেছফুল মেন দেৰ ইজ এ ৱুমেন, কথাষাৰ আপোনাৰ ক্ষেত্ৰত প্ৰমাণ হৈছে। তেখেত এতিয়া ক'ত থাকে? মানে তেখেতক এবাৰ লগ পাব পাৰিমনে? তেখেত মোৰ লগত নাথাকে। মানে আপোনালোকৰ চৰি, আই এম চৰি, সেই প্ৰশ্নটোৰ উত্তৰ মই দিব নোৱাৰোঁ। অহ চৰি ছাৰ, ওৱান মোৰ কুৱেশ্যন, আপুনি বাৰু এৰি অহা আপোনাৰ গাঁওখনলৈ যায়নে? আকৌ সোধাৰ বাবে চৰি। শুনা পাইছোঁ তেখেত, মানে আপোনাৰ পত্নীয়ে আপুনি গুৰুত্ব নিদিয়াৰ বাবে তেওঁ মোৰ বাবে ঘৰ এৰি থৈ যোৱা নাছিলে, নিজৰ সপোন পূৰাবলৈ মোৰ পৰা আঁতৰি গৈছিল। অ'কে, তেখেত ক'ত এতিয়া আপুনি জানেনে? মই নাজানো। জানিবৰ মন নাযায়নে কেতিয়াও? শুনিছিলোঁ তেখেত গুচি যোৱাৰ সময়ত প্ৰেগনেণ্ট আছিলে। আই এম চৰি টু চে দিছ, কিন্তু তোমাৰ লগত ইমান ইনফৰ্মেশ্যন ক'ৰ পৰা আছে? ছাৰ, সৰু মুখ যদিও ডাঙৰ কথা কৈছোঁ, সত্যতাটো জানো লুকাই ৰাখিব পাৰি। এই বিষয়ত আপোনাৰ সন্তানৰ সৈতে আপোনাৰ মনোমালিন্য হৈছে অলপ। হোৱাট, তুমি সঁচাকৈ কোৱাচোন, একচুৱেলি কোন হয় তুমি, তোমাৰ পৰিচয় কি? বৰষা, বৰষা চাংকাকতি, প্ৰফেচৰ শিক্ষা চাংকাকতিৰ কন্যা। মই ইমানেই দুৰ্ভগীয়া যে মোৰ দেউতা থকাৰ পাছতো তেখেত আছেনে নাই মই ইমান দিনে গমেই পোৱা নাছিলো। কাৰণ তোমাৰ মাৰ জেদৰ বাবে এনেকুৱা এটা পৰিস্থিতি হৈছিলে। কিন্তু আপুনি কি কৰিছিল?
সঁচাকৈ কোৱাচোন, একচুৱেলি কোন হয় তুমি? তোমাৰ পৰিচয় কি? বৰষা, বৰষা চাংকাকতি, প্ৰফেচৰ শিক্ষা চাংকাকতিৰ কন্যা। পৰিচয়টো পাই আপুনি ইমান উত্তেজিত কিয় হৈছে? নে উপাধিটো শুনি আপুনি ভয় খাইছে? আচলতে মোৰ উপাধিটো হ'ব লাগিছিল বৰষা হীৰা, কিন্তু এতিয়ালৈকে হোৱা নাই। বৰষা, তুমি তুমি মোৰ ছোৱালী হয় জানো? ইয়াত কি প্ৰমাণ? বৰষা প্লিজ, সেইটো মোৰ দোষ নাছিলে। কাৰ দোষ আছিল? অত বছৰে মোক খবৰ ল'বলৈ সময় নহ'ল কিয়? মই কি দুখ কৰিছিলো যে মোৰ পৰা আঁতৰি থাকিল? মই ইমানেই দুৰ্ভগীয়া যে মোৰ দেউতা থকাৰ পাছতো তেখেত আছেনে নাই মই ইমান দিনে গমেই পোৱা নাছিলো। কাৰণ তোমাৰ মাৰ জেদৰ বাবে এনেকুৱা এটা পৰিস্থিতি হৈছিলে। কিন্তু আপুনি কি কৰিছিল? আপুনিতো ব্ৰিলিয়েণ্ট আছিল, সকলো কথা চিন্তা কৰিহে কামত আগবাঢ়িছিল। কিন্তু মই তোমাৰ মাক শেষ মুহূৰ্তলৈকে বুজাব নোৱাৰিলো বৰষা। আৰু সেইটো অৱস্থাত মায়ে ঘৰ এৰি যোৱাত আপুনি একো ক'ব নোৱাৰিলে। মই তোমাক কেনেকে বুজাও বৰষা? কাৰণ আপুনি নিজৰ সিদ্ধান্তত এডামেণ্ট আছিল। সংসাৰ জানো এইবাবে গঢ়ে, এটা এৰিষ্ট্ৰক্ৰেটিক লাইফৰ বাবে ঘৰ সাজিলে, নিজ ইচ্ছামতে ৰং দি ছবি আঁকিলে কি? নিজে এবাৰ ভাবকচোন। সাধাৰণ বতাহতে উৰি গ'ল ফুলৰ পাপৰিবোৰ। ৱালত ব্লু ৰোজ, ইয়াৰ অৰ্থ কি জানেনে? লাভ, প্ৰস্পেৰিটি এণ্ড ইমৰ্টেলিটি। কিন্তু ইয়াৰ এটাও অৰ্থ আপুনি বহন কৰিব পৰা নাই, না প্ৰেম, না সুস্থভাৱে জীয়াই আছে। কাৰণ প্ৰকৃত গোলাপৰ ৰং নীলা নাথাকে, ইয়াক আৰ্টিফিচিয়েলি বনোৱা হৈছে, যিটো চন্দ্ৰৰ গভীৰ নীলা ৰঙৰ পৰা অনুকৰণ কৰা হৈছে। কিন্তু চন্দ্ৰত কলংক লগাৰ দৰে আপোনাৰ জীৱনটো কলংকিত হৈ গ'ল। বৰষা, মই মুখেৰে একো কোৱা নাই বাবে মোৰ অন্তৰত এনেকৈ আঘাত দিবলৈ অধিকাৰ ক'ত পালা তুমি? নিজকে প্ৰশ্ন কৰক, উত্তৰ পাই যাব। নহ'লে মোৰ দৰে এগৰাকী ছোৱালীয়ে কোনোদিন নহা নেদেখা মানুহ এজনক ইমান কুৱেশ্যনছ কৰাৰ পাছতো ইমান সহ্য কৰিবলগীয়া কিয় হৈছে? আৰু অধিকাৰ, ঠিকে, সেই অধিকাৰটো মই এতিয়াও পোৱা নাই। কিন্তু মই মোৰ অধিকাৰ লৈহে এৰিম, কাৰণ অপ্ৰিয় হলেও মোৰ শৰীৰত আপোনাৰেই তেজ বৈ আছে। সপোনত সাজি